হাই ভিউৱাৰ্ছ, আহকচোন আজি মোৰ টেৰেছ গাৰ্ডেনটো চাওঁ। আশা কৰোঁ ভালে পাব নিশ্চয়। এটি দুটিকৈ গছপুলি যোগাৰ কৰি ৰুওঁতে এতিয়া বহুতখিনিয়ে গছপুলি হ'লগৈ। ৰাতিপুৱা এঘণ্টামান বা 1.5 ঘণ্টামান, গধূলি বেলাও 1 ঘণ্টা বা 2 ঘণ্টা, যিখিনি যেনেকৈ পাৰোঁ সময় মিলাই লওঁ। মোৰ কোনো সহায়ক বা সহায়িকা নাই, মই নিজেই কৰোঁ গোটেইখিনি। এইজোপা ভোট জলকীয়া গছ, 20টামান জলকীয়া লাগিছে। বেছিভাগেই পকিবলৈ আৰম্ভ কৰিছে। দেখাত বৰ ধুনীয়া ৰঙা। টাবত দিয়াৰ কাৰণে অকণমান সৰু হৈ আছে, মাটিত দিলে নিশ্চয় ডাঙৰ হ'লহেঁতেন ইয়াতকৈ। মাটিটো তৈয়াৰ কৰিছিলোঁ গাৰ্ডেন চইল, লিফ কম্প'ষ্ট, ভাৰ্মি কম্প'ষ্ট আৰু তুঁহগুৰি মিহলাই লৈ ভালকৈ, তাৰপিছত পুলিটো ৰুই দিছিলোঁ। অৰ্গেনিক পটাছো ব্যৱহাৰ কৰিছিলোঁ। কেৱল ফুলৰ গছেই নহয়, ফল-মূলৰ গছ, ঔষধি গছ আৰু বনচাই মেটেৰিয়েল হিচাপে কিছুমান গছ পুলি ৰুইছোঁ, যেনে আহঁত গছ, বৰগছ, কৰতি গছ, গ্ৰীণ আইলেণ্ড, ফাইকাছ ৰিতুছা, ফাইকাছ বেংগালেন্সিছ, ফাইকাছ বেঞ্জামিনা ইত্যাদি। পানীলাও গছ এজোপাও ৰুইছোঁ। গছজোপা বেছি ডাঙৰ হোৱা নাই, 2টা লাগিছে, দেখুৱাই আছোঁ ৰ'ব। এইটো এটা আৰু এই ওপৰৰ ফালে চুকত আছে এটা সৰু কলি এটা। এইজোপা হাইব্ৰিড তগৰ। মই নিজেই গুটি পচাই ৰোৱা ডালিম গছ, নৰা বগৰীৰ গছ, মধুৰিআমৰ গছ। কাজি নেমু, ইলাচি নেমু এটা লাগিছে, সেইটো চিনি পাইছেই চাগে, বেঙেনা গছ 6টামান লাগিছে। পুনৰ্নৱা এইজোপা ঔষধি গছ হয়। হালধি গছৰ পুলি, এল'ভেৰা, চাকুলেণ্ট, কেকটাছ, ড্ৰেগন ফ্ৰুটছৰ গছ। মই নিজেই গুটি পচাই পুলি বনাইছিলোঁ কেইটামান। কালাঞ্চু, চাকুলেণ্ট হাৰ্ব, স্পাইডাৰ প্লাণ্ট। আমাৰ দুষ্ট মেকুৰীজনী ৰ'দৰ আমেজ লৈ শুই আছে। মিঅ'
এই দুজোপাৰ নাম বক্স উড, বনচাই বনাবলৈ থৈছোঁ। Rubber plant, variegated rubber plant, rose bougainvillea, আজিলৈ ইমানতে সামৰিছোঁ আৰু ছাবস্ক্ৰাইব, লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আহোঁ, বাই।